বিহপুৰীয়াত মাৰাথন নিৰ্বাচনী প্ৰচাৰ বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্তৰ প্ৰতিকূল বতৰৰ মাজতো এঘাৰ শোণিতপুৰ লোকসভা সমষ্টিৰ অন্তৰ্গত বিহপুৰীয়া বিধানসভা সমষ্টিত মাৰাথন প্ৰচাৰ বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্তৰ পুৱা নাৰায়ণপুৰৰ শ্ৰীশ্ৰী ফুলনি থানত সেৱালৈ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ ওলাই যায় প্ৰাৰ্থীগৰাকীয়ে সমষ্টিটোৰ অন্তৰ্গত বৰপালিত অনুষ্ঠিত প্ৰথমখন নিৰ্বাচনী সভাত অংশগ্ৰহণ প্ৰাৰ্থীগৰাকীৰ ইয়াৰ পিছতে কেইবাটাও স্থানত অনুষ্ঠিত নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰে প্ৰাৰ্থীগৰাকীক সংগ দিয়ে বিধায়ক অমিয় কুমাৰ ভূঞা আৰু প্ৰাক্তন বিধায়ক দয় দেৱানন্দ হাজৰিকা আৰু কেশৰাম বৰাই শোণিতপুৰ লোকসভা সমষ্টিত কোনো প্ৰাৰ্থীৰ লগত কণ্টেষ্ট নহয় বুলি দাবী কৰি ইতিমধ্যে বুথ সমিতিসমূহ নামি পৰিছে যুদ্ধত কোনে কিমান ভোট দিব তাৰ প্ৰতিযোগিতা চলিছে বুথ কমিটিসমূহৰ মাজত বিশাল ভোটৰ ব্যৱধানত জয়যুক্ত হ'ব বুলিও দাবী ৰঞ্জিত দত্তৰ আজি বৰবালি পঞ্চায়তত য'ত মহাপুৰুষজনৰ য'ত জন্মস্থান মাধৱদেৱৰ আমি তাৰপৰাই প্ৰথম নিৰ্বাচনী সভা আমি আৰম্ভ কৰিছোঁ প্ৰতিকূল বতৰ বৰষুণ আহি আছে তথাপিও ইয়াত স্থানীয় ৰাইজক সহযোগ আই মাতৃসকলক সহযোগ পাইছোঁ আশীৰ্বাদ পাইছোঁ আৰু ৰাইজৰ আশীৰ্বাদেৰে আমি বিপুল ভোটৰ ইয়াৰ পৰা বিজয়ী হ'ব উৎফুল্লিত হৈ আছে মানুহৰ অন্তৰ একদম উৎফুল্লিত হৈ আছে আৰু ঊনৈছ তাৰিখৰ কাৰণে অপেক্ষা কৰি আছে মোদী ডাঙৰীয়াক ভোট দিব আৰু তৃতীয়বাৰৰ বাবে ভাৰতবৰ্ষৰ প্ৰধান প্ৰধানমন্ত্ৰী পদত তেখেতক অধিষ্ঠিত কৰিবিতে থাকিম আজি আৰু কাইলৈ বিপৰীয়া সমষ্টি থাকিম তাৰপিছত আৰু এদিন আহিম বিপৰলৈ মই আৰু ঘূৰিবলগীয়া আছে আৰু বিপৰীয়া সমষ্টিৰ ৰাইজে আমাৰ বিধায়ক ডাঙৰীয়াক কৈছে ৰাইজেও কৈছে যে এক লাখতকৈ অধিক ভোট ইয়াৰ পৰা তেওঁলোকে আমাৰ প্ৰাৰ্থীসমূহ প্ৰাৰ্থীগৰাকীক দিব চাওক আপোনালোকক মই এটা কথা কৈছোঁ সাংসদৰ কাম হ'ল পাৰ্লিয়ামেণ্টত আজি যিটো ফ'ৰলেন হৈছে যিটো গহপুৰলৈকে ফ'ৰলেন হৈ আছে প্ৰাক্তন আমাৰ প্ৰাক্তন নহয় তেওঁ সাংসদে হৈ আছে আমাৰ পল্লৱচন দাস ডাঙৰীয়াৰ কাৰণে ফ'ৰলেন হৈছে আজি যিখন ব্ৰীজ হৈছে আমাৰ যিটো মাজুলী আৰু বিহপুৰীয়া ব্ৰীজ পল্লৱ দূচন দাসৰ কাৰণে হৈছে এই ৰাস্তাটো হ'ব পল্লৱ দূচন দাসৰ কাৰণে হৈছে ইয়াত ৰাজধানী এক্সপ্ৰেছ ৰুইছে পল্লৱ দূচন দাসৰ কাৰণে কৰিছে ডাবল ট্ৰেক আপোনাৰ ৰে'ল হৈছে পল্লৱ দূচন দাসৰ কাৰ্যকালৰ ভিতৰতে হৈছে গতিকে আপোনালোকে মানে হয় যে এজন সাংসদে নটা বিধানসভা সমষ্টিত একেলগে উন্নয়ন কৰিব পৰা ব্যৱস্থা কোনো সাংসদৰ নাই কিন্তু কোনেও নোৱাৰে মই হ'লেও নোৱাৰোঁ কিন্তু এই এই কামবিলাক চাওকচোন এই কামবিলাক কাৰ দিনত হৈছে কোনে কৰিছে সামগ্ৰী যিবিলাক আমাৰ যিবিলাক মানে ৰাজহুৱা ডাঙৰ ডাঙৰ কাম বাকী বিধায়কে দলং বনাইছে ৰাস্তা বনাইছে কিবা বনাইছে বনাইছে কিন্তু এই ৰাস্তা ৰে'লৰ এয়াৰ কানেক্টিভিটি এইবিলাক যিবিলাক সমস্যা সমাধান হৈছে সাংসদৰ কাৰণে হৈছে গতিকে সেইকাৰণে মানে মানে ৰিপ'ৰ্ট কাৰ্ডটো যে মানুহে বেয়া বুলি কয় কিন্তু ৰিপৰ্ট কাৰ্ড পাঁচ বছৰত এজন সাংসদে কাৰো কাৰো ৰিপৰ্ট কাৰ্ড ভাল হ'ব নোৱাৰে মই হ'লেও নোৱাৰিম চাওক ঔষধৰ দাম বৃদ্ধি হৈছে ঔষধৰ দাম বৃদ্ধি হৈছে কিন্তু বস্তু পানীৰ দামোতো কমিছে পেট্ৰলৰ ডিজেলৰ দামটো কমি গৈছে দুটকাকৈ কমাইছে গেছৰ দামটো কমাই গৈছে আয়ুস্মান আয়ুস আয়ুস্মান আয়ুস্মান ভাৰতৰ কাৰ্ড পাঁচ লাখ টকা ঔষধৰ দামটো বাঢ়িছে আপোনালোকে কৈছে এই পাঁচ লাখ টকা যে আয়ুষ্মান ভাৰতৰ যিটো কাৰ্ড এই দুখীয়া লোকৰ যে বিনামূলীয়া পাঁচ লাখ টকা যে চিকিৎসাৰ ৰেহাই পাইছে এই কথাটো নকয় কেলৈ আপোনালোকে তাৰ লগে লগেতো আয়ুস্মান ভাৰত কাৰ্ড পাইছে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীয়ে এতিয়া মই তেওঁ মোৰ ওচৰৰে হয় ইয়াততো কোনবাক সুধিছে ভূপেন বৰা মানে আপুনি মানে ভূপেন বৰাই কৈছে যে ইয়াত আমি জিকিম এই ভূপেন বৰাক খালী ফটোখনেই দেখিলোঁ মই তাত অফিচত ভূপেন বৰাটো আজিলৈকে মই বি পি এ সমষ্টিত দেখাই নাই ইয়াত তেওঁলোকৰ অফিচটো তলা মাৰি থৈ দিছে এতিয়া গতিকে ক'ত কংগ্ৰেছৰ পতাকা দেখিছে এখন পতাকাও নাই ইয়াত ইয়াত যিমান ফ্লেগ দেখিব আপুনি অসম গণ পৰিষদ ইউ পি পি এল আৰু বিজেপিৰ ফ্লেগ দেখিব কংগ্ৰেছ নাই কংগ্ৰেছ আই চি ইউ তেতিয়া কেইটা আছে আম আদমী পাৰ্টী এইবিলাক নতুনকৈ অহা দল এইবিলাক বহুত কিয় কি হেৰি কৰি কিবা এটা আঠজন নহয় জানো আমাৰ আঠজন কেণ্ডিডেট এতিয়া আঠজন কেণ্ডিডেট আপোনালোকে চিনি পাব জানো আগতেও পোৱা নাই মই অকলে ঘূৰি আছোঁ বাকীতো কোনো ঘূৰা নাই গতিকে এইবিলাক নাই এতিয়া আমাৰ বুথে বুথে প্ৰতিযোগিতা বুথে বুথে কণ্টেষ্ট কোন বুথে কিমান বেছি ভোট দিব বিধায়কসকলৰ মাজত কণ্টেষ্ট কোনটো কোনজন বিধায়কে বেছি ভোট দিব তেওঁলোকৰটো আছে নহয় মুখ্যমন্ত্ৰী ডাঙৰীয়াতো তেওঁলোকক কৈ দিছে যে এইটো এইটো সমষ্টিৰ পৰা ইমান ভোট লাগিব গতিকে বিধায়কে ৰাতি দহটা বজালৈকে পদযাত্ৰা কৰি পেলাই মানুহৰ আশীৰ্বাদ বিচাৰে যে ভোটগ্ৰহণ ভোট কমিটিত গৈছে আৰু লখিমপুৰৰ পৰা চিৰপ বৰুৱাৰ ৰিপৰ্টি